বানপানীৰ দিশ সলনিৰ বাবে ব্ৰহ্মপুত্ৰৰ সৈতে জলাশয়সমূহৰ সংলগ্নকৰণৰ উদ্ভাৱনমূলক পদক্ষেপ জলবায়ু স্পৰ্শকাতৰ এটা সূচাংক অনুসৰি জলবায়ু ক্ষেত্ৰত অসম আটাইতকৈ স্পৰ্শ স্পৰ্শকাত ৰাজ্য আৰু জলবায়ু পৰিৱৰ্তনজনিত প্ৰতিকূল বতৰৰ বাবে প্ৰতি বছৰে আমাৰ যথেষ্ট ধনজন হানি হয় ই আমাৰ গাঁও আৰু চহৰ উভয়েৰে বাসিন্দাসকলক সমানে ক্ষতিগ্ৰস্ত কৰে মথাউৰি নিৰ্মাণৰ দৰে পৰম্পৰাগত বান প্ৰতিৰোধ ব্যৱস্থাৰ আউটাৰ বাহিৰলৈ গৈ এক সৰ্বাংগীন আৰু সংহত জলসম্পদ পৰিচালনা ব্যৱস্থাৰ জৰিয়তে বানপানীজনিত দুৰ্যোগৰ মোকাবিলা কৰাৰ বাবে আমাৰ চৰকাৰ ৰাজ্যবাসীৰ ওপৰত ওচৰত দায়বদ্ধ এই উদ্দেশ্য আগত ৰাখি আমি শেহতীয়া বিজ্ঞানসন্মত তথ্য আৰু অধ্যয়নেৰে নতুন পদক্ষেপ গ্ৰহণ কৰিছো বানপানী অন্য ফালে বোৱাই নিয়াৰ বাবে উপযুক্ত জলাশয় আৰ্ধভূমি চিনাক্তকৰণৰ অৰ্থে আমি উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ জৰিয়তে জৰীপ চলাইছিলো ইয়াৰ জৰিয়তে সৰ্বমুঠ দুশ এসত্তৰটা জলাশয় হ্ৰদ য'ত দহ এক্টৰতকৈ বিস্তৃত পানী আছে বানপানী অন্য ফালে বোৱাই নিয়াৰ বাবে উপযুক্ত বিবেচিত হৈছে উপযুক্ত বৈজ্ঞানিক তথ্যৰ গৱেষণাৰ ভিত্তিত কেতবোৰ নতুন ব্যৱস্থাৰ প্ৰয়োগেৰে প্ৰথম পৰ্যায়ত জল ধাৰণ ক্ষমতা অতিৰিক্ত দুশ বিশ লাখ কিউবিক মিটাৰলৈ বৃদ্ধি কৰাৰ জৰিয়তে কেইটামান বৃহৎ আকৰৰৰ জলাশয় পুনৰ জীৱিতকৰণ আৰু পুনৰ উদ্ধাৰ কৰাৰ বাবে চিনাক্ত কৰা হৈছে উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰ নেছেকে বানপানী সৃষ্টি কৰা নদীসমূহৰ জলবিজ্ঞান বিশ্লেষণ কৰিছিল এই অধ্যয়নটোত এইটোৱে লক্ষ্য কৰা হৈছিল যে বানপানীয়ে পথ সলনিৰে কিছুসংখ্যক নদীৰ বানৰ অধিকৰ সময়ত ইয়াৰ জলৰাশি বিশ শতাংশৰ পৰা আশী শতাংশলৈ হ্ৰাস কৰিব পাৰে এই পদক্ষেপে পৰ্যটন ক্ষেত্ৰখনক উল্লেখযোগ্যভাৱে সহায় কৰাৰ লগতে ভূ ভাগৰ নিম্নগামী জলপৃষ্ঠক ওপৰলৈ অনাত আৰু দুৰ্বল জল পৰিৱেশ তন্ত্ৰৰ পুনৰ উদ্ধাৰ কৰাত সহায় কৰিব ই এক বহনক্ষমৰ ধৰণেৰে পৰিৱেশ তন্ত্ৰজনিত সেৱাৰ ওপৰত নিৰ্ভৰ কৰা সম্প্ৰদায়সমূহক জীৱিকাৰ ক্ষেত্ৰত উপকৃত কৰিব মথাউৰি নিৰ্মাণৰ পৰম্পৰাগত ব্যৱস্থাৰ পৰা আঁতৰি জলাশয় আৰু ব্ৰহ্মপুত্ৰৰ বানপানীৰ সংগত ব্যৱস্থাপনাৰ এই নতুন পদ্ধতি বান প্ৰতিৰ ক্ষেত্ৰত ৰাজ্যখনৰ এক যুগান্তকাৰী পদক্ষেপ ইয়াৰ বাবে মই প্ৰায় দুশ কোটি টকাৰ আৱণ্টন দিয়াৰ বাবে প্ৰস্তাৱ কৰিছো চৰকাৰৰ মথাউৰি নিৰ্মাণ আৰু ব্যৱস্থাপনাৰ জৰিয়তে নিয়মীয়া গুৰুত্বপূৰ্ণ উপৰি কি হ'ব এক অতিৰিক্ত কাৰ্যপন্থা বিগত তিনিটা বছৰত আমি দুশ চাৰি কিলোমিটাৰ নতুন মথাউৰি নিৰ্মাণ এক হাজাৰ এশ পঁচিশ কিলোমিটাৰ বৰ্তমানে থকা মথাউৰিৰ উচ্চতা বৃদ্ধি তথা শক্তিশালীকৰণৰ ব্যৱস্থা কৰিছো ইয়াৰ উপৰিও আমাৰ চৰকাৰে এহাজাৰ কিলোমিটাৰ মথাউৰিক পথ মথাউৰিলৈ ৰূপান্তৰ কৰাৰ ব্যৱস্থা কৰিছে পাঁচশ বিছ কোটি টকা বেয়ৰে পঞ্চাছটা মথাউৰি নিৰ্মাণ উন্নীতকৰণৰ বাবে ইতিমধ্যে প্ৰশাসনিক অনুমোদন দিয়া হৈছে আৰু চলিত বৰ্ষতে এই প্ৰকল্পসমূহৰ ৰূপায়ণৰ কাম আৰম্ভণি হ'ব